গাইজ আজি আপোনালোকে দেখিবলৈ পাব মোৰ ভিডিঅ'টো যে নেমুলেশ্যন কেনেকৈ কৰে তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। গুড মৰ্ণিং গাইজ, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে আৰু বৰ্তমান ময়ো ভালে আছোঁ। গৰম কেনেকুৱা জনাব। এইফালে দেখিছেনে বহুত দিন হ'ল লং ভিডিঅ' মই দিবই পৰা নাই আৰু আজি ভাবিছোঁ এটা অকণমান লং ভিডিঅ' দিম আৰু আজি কিছুমান বস্তু দেখুৱাম। আজি দেখুৱাম মোৰ মানুহজনৰ কিছুমান বস্তু আৰু যিবিলাক বস্তু মানে দেখুৱাম হোৱা নাই আজি ভাবিছোঁ আপোনালোকক দেখুৱাম আৰু সেইখিনি কি কৰিম সকলোখিনি মই ক'ম আপোনাক। আৰু বস্তুখিনি বৰ্তমান দোকানত আনি থোৱা বহুত দিনেই হ'ল, কামখিনিহে আচলতে কৰা হোৱা নাই। আজি কামখিনি কৰিম। বস্তুটো হৈছে এইটো, এতিয়া এইটো খোলোঁ, ইয়াৰ ভিতৰত কি কি আছে দেখুৱাম দেই। এইটো দেখিছেনে? আপোনালোকে নিজে চাই লওক আৰু দেখিছেনে? এইবিলাক এনেকুৱা বহুত ধৰণৰ চাৰ্টিফিকেটবিলাক আছে। এনেকুৱা বহুত আছে আৰু এইবিলাক মানে কি হয় চাৰ্টিফিকেটবিলাক আৰু কিমাননো মানে এনেকৈ ফাইলত সামৰি থ'ম। ভাবিছোঁ এইখিনি গোটেইখিনি নেমুলেশ্যন কৰিম আৰু নেমুলেশ্যন কৰি পেলাই ৱালত লগাই থ'ম বুলি ভাবিছোঁ। কিবা দেখিও ভাল লাগে আৰু এনেকৈ ফাইলত সোমাই থ'লে ভাগে ভাগে কোনো দেখি নাপাব নে কি কয়। আৰু সেইকাৰণে ভাবিছোঁ নিজৰ শোৱা ৰুমতে মানে এনেকৈ এইখিনি পূৰা এসোপা আছে মানে এইবিলাক নেমুলেশ্যন কৰি পেলাই ধুনীয়াকৈ ৱালত লগাই থ'ম আৰু আজি দেখুৱাম নেমুলেশ্যন কেনেকৈ কৰে হা। যিসকলে জানেতো জানে আৰু যিসকলে নাজানে ভিডিঅ'টো তেওঁলোকৰ বাবে। এই দেখিছেনে? হিচাপ কৰা নাই, কেইবাখনো আছে। একেবাৰে নেমুলেশ্যন কৰি পেলাই হিচাপ কৰিম আৰু কি কি আছে কি কি নাই ভালকৈ আপোনালোকক দেখুৱাম। এতিয়া তেন্তে বলক এইখিনি নেমুলেশ্যন কৰি লওঁ। এইটো হৈছে নেমুলেশ্যন কৰা মেচিনটো আৰু এইটো ইয়াৰ প্লাগটো লগাব লাগিব। ক'ত গ'ল ইয়াৰ প্লাগটো? ক'ত সোমাই আছে? এইকেইখন টেবুলত 3টা মেচিন আছে। বাকীখিনি মেচিনৰ কথা ক'ম বাৰু কেতিয়াবা। দেখিছেনে ক'ত ক'ত পাক খাই আছে? এতিয়া এইটো ইয়াতে এনেকৈ লগাই দিম, চুইচটো দি দিম। এইটো দেখিছেনে? অন কৰা মাত্ৰক এইটো ৰঙা লাইটটো জ্বলি গৈছে আৰু এইটো ক'ল্ড ঠাণ্ডা হ'ব, এইটো হট, এইটো গৰম হ'ব, জানেই আপোনালোকে। তাৰপিছত এইটো দেখিছেনে? এইটো ঘূৰি আছে আৰু এইটো লাহে লাহে গৰম হ'বগৈ আৰু যেতিয়া পূৰা গৰম হৈ যাব এইটো গ্ৰীণ লাইটটো জ্বলি যাব। আৰু এইটো টেম্পাৰেচাৰটো আৰু গৰমটো কিমান গৰম কৰে সেইটো আপোনালোকৰ ওপৰত কথা। এইটো এতিয়া মই 110তে দিছোঁ। মেচিনটো গৰম হৈ থাকক আৰু এতিয়া মই দেখুৱাম নেমুলেশ্যন পেপাৰত, মানে যোনখন কাগজ আপোনালোকে নেমুলেশ্যন কৰিব সেই পেপাৰখননো কেনেকৈ লগায়। এই কাগজখন আমি নেমুলেশ্যন পেপাৰত কেনেকৈ লগাম গম পায়নে? কেনেকৈ লগাম এতিয়া দেখিছেনে? নেমুলেশ্যন পেপাৰটো এইটো এফালে আঠা থাকে আৰু এফালে খোল খোৱা থাকে। দেখিছেনে? এই খোল খোৱা ফালে আমি পেপাৰখন লগাব লাগিব। আৰু দেখিছেনে? মেচিনটো গৰম হৈ গ'ল আৰু এতিয়া ধুনীয়াকৈ 2 হাতেৰে ধৰি এনেকৈ লাহেকৈ মেচিনটোত সমানকৈ দি দিব আৰু সিফালে ঘূৰি ঘূৰি সেয়া নেমুলেশ্যন পেপাৰখনে নেমুলেশ্যন হৈ যাব। আপোনালোকে চাই থাকক ভিডিঅ'টো।
আৰু এয়া দেখিছেনে ধুনীয়াকৈ হৈ গৈছে। আৰু আপোনালোকে আঠা থকা ফালেহে পেপাৰখন ভৰাব দেই, নহ'লে কি হয় পেপাৰ মানে বাবুল উঠি আহিব, যিহেতু হাৱাটো মানে বন্ধ হৈ যায়, হাৱাটো নাপায়। সেই গতিকে আঠা থকা ফালে মানে মেচিনটোৰ ফালে ভৰাব আপোনালোকে। এইখিনি দেখিছেনে? আৰু থাকিলে আচলতে লেমিনেশ্যন পেপাৰ আচলতে লেমিনেশ্যন পেপাৰ শেষ হৈ গ'ল। আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰিব। ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে ইউটিউবত, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি ফেচবুকত চাই আছে ফ'ল' কৰি দিব। আজিলৈ এৰিছোঁ, বাই বাই।